হেল্ল' এভৰিওৱান, মোৰ অন্য এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ অতি সহজতে কম সময়ৰ ভিতৰতে বনাব পৰা এটা ৰেচিপি। এইটো হৈছে এটা আলু ৰেচিপি। মই বনাই খাই খুব ভাল পাওঁ আৰু খুব কম সময়ৰ প্ৰয়োজন হয়। এবাৰ বলক তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমে আপোনালোকে আলু ল'ব আৰু আলুকেইটা ৰুকনিৰ সহায়ত ৰুকি ল'ব। আপোনালোকে মিক্সি গ্ৰাইণ্ডাৰ দি নল'ব, ৰুকি ল'ব। ৰুকাৰ পিছত আপোনালোকে পানীত অলপ দেৰি তিয়াই ৰাখিব, নহ'লে কলা পৰি যায়। তাত মই অকণমান নিমখ দি তিয়াই পেলাই এইখিনি চেপি লৈছোঁ। পানীখিনি যাব লাগিব, পানীখিনি সম্পূৰ্ণভাৱে আপোনালোকে চেপি দিব, অকণো পানী নাৰাখিব। তাৰপিছত মই এটা আলু এনেদৰে শ্লাইচো কৰি ল'লোঁ চিপছ বনাম বুলি। যিহেতু তিয়াওঁতে পানী অলপ দিয়ে লৈছিলোঁ, তাৰপিছত পানীখিনি ভালদৰে চেপিয়াত নিমখ অকণমান আৰু আপোনালোকে যি খায় আটা ময়দা, আটাৰ অলপমান, বহুতো নহয়, কোৱাণ্টিটিটো চাই ল'ব আলু পৰিমাণ। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ব। তাৰপিছত সৰু সৰুকৈ বল বনাই ল'ব। কিন্তু এটা কথা মনত ৰাখিব যে আটা বা ময়দাখিনি মিক্স কৰাৰ লগতে লগালগ বল বনাব আৰু লগালগ ফ্ৰাই কৰিব, নহ'লে থৈ দিলে কোমল হৈ যায়। এতিয়া মই অলপমান তেল লৈছোঁ, আপোনালোকে যি তেল খাই ইউজ কৰিব তাক। তেলখিনি গৰম হোৱাৰ পিছত এটা এটাকৈ মই দি দিম আৰু এইখিনি সম্পূৰ্ণভাৱে গেছটো কম কৰি ৰাখিব। ফ্লেমটো, গেছৰ যিটো ফ্লেম, এইটো কম কৰি ৰাখিব আৰু ফ্ৰাই কৰিব। ডিপ ফ্ৰাই যেতিয়ালৈকে ৰঙা হয় তেতিয়ালৈকে ফ্ৰাই কৰিব। এইটো সিজিবলৈ বেছি দেৰি নালাগে, সোনকালে সিজি যায়। ইয়াত দেখিছে ৰঙা হৈয়ে গ'ল আৰু মই চিপছকেইটকো ফ্ৰাই কৰি ল'লোঁ, কিন্তু ভিডিঅ' কৰিবলৈ নহ'ল। আৰু এয়া মোৰ আলু, কি বুলি ক'বলৈ, আলু পকৰা। ঠিক আছে, আলু পকৰা বেয়া নহয়, আলু পকৰা ৰেডি হৈ গ'ল। ভিডিঅ' চাই যদি ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ, আজিলৈ বাই। আকৌ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে।